ষ্টেৰিং যদি কাম নকৰা হৈ যায় ভাবি লওক ষ্টেৰিং ফেইল হৈ গৈছে গয়া এইটো চাওক ষ্টেৰিংটো কাট খাইছে ষ্টেৰিংটো কাটিছো কাট খাইছে বাট কেতিয়াবা কি হয় চাওক এৰি দিছে মানে ষ্টেৰিং ফেইল হ'লে ইয়াতে আমি গম পাব পাৰোঁ যে ষ্টেৰিংটো কোনো পিনে কাট নাখাই চাওক সাউন্ড কৰি আছে হুইল ঘূৰি আছে বাট ষ্টেৰিংটো কাট নাখায় ঠিক আছে ওয়েলকাম বেক টু মাই চেনেল কাৰ কেয়াৰ আজি আমাৰ ওচৰত আছে মাৰুতি সুজুকিৰ এল্টো LXi তো গাইস আমি সবে জানো যে গাড়ীৰ ষ্টেৰিং ফেইল হয় अरे कहना क्या चाहते हो কিন্তু আমি দেখি নাপাওঁ যে গাড়ীৰ ষ্টেৰিং ফেইল কেনেকৈ হয় কি কৰি হয় ঠিক আছে তো এই গাড়ীখনৰ সাসপেনশনৰ কাম বহুত দিন আগৰ পৰাই আছিলে বাট কাষ্টমাৰে ইগনোৰ কৰি আছিলে পিছত কৰিম ফাইনেলি আজি গাড়ীখন আমাৰ ওচৰত আহিছে पैसा होगा ষ্টেৰিং ফেইল হোৱাৰ পিছত ঠিকে শুনিছে আপুনি ষ্টেৰিং ফেইল হোৱাৰ পিছত তো গাড়ীৰ ষ্টেৰিং ফেইল কি কাৰণত হয় ষ্টেৰিং ফেইল হোৱাৰ কাৰণ কি তো আমি গোটেইখিনি বস্তু আজি এই ভিডিঅ'ত আলোচনা কৰিম লগতে ষ্টেৰিং ফেইল হোৱা প্ৰব্লেমটো সলভ কৰিম গাইস বহুত বেছি টাইম নলগাই ভিডিঅ'টো সোনকালে আৰম্ভ কৰোঁ আৰু সোনকালে শেষ কৰোঁ तो करना परेशान हो गए हम लोग 2.5 साल से তো তাৰ আগতে কৈ থৈ দিওঁ গাড়ীখনৰ ইঞ্জিন অইল কুলেণ্ট আৰু ছাছপেনশ্যনৰ সৰু সুৰা দুটামান বস্তুও চেঞ্জ কৰিম লগতে গোটেইখিনি বস্তু এই ভিডিঅ'টোত দেখুৱাই যাম ইয়াতে মই কৈ থৈ দিওঁ ছাছপেনশ্যনৰ ষ্টেৰিং হৈছে এইডাল মই আপোনাক প্ৰথমতে দেখুৱাইছিলোঁ চাওক ইয়াতে এনেকৈ লাৰি চালি ইয়াতে প্লেটটো ইয়াতে গম পোৱা যায় মই খুলি পেলাই ভালকৈ দেখুৱাই আছোঁ তো নেক্সট আমাৰ সবচে ইম্পৰ্টেণ্ট বস্তু হৈছে ছাছপেনশ্যন আৰ্ম বেছিভাগ আমাৰ গাড়ীত ছাছপেনশ্যনৰ বস্তুৰ ভিতৰত বেয়া হয় ছাছপেনশ্যন আৰ্মৰ লগতে লাগি থাকে এইপিনে এটা হৈছে বেলেঞ্চ ৰড বেলেঞ্চ ৰডত চেম এনেকুৱা দেখিব পোৱা যায় ইপিনে এইটো নেকেলৰ পৰা সেইটো নেকেললৈকে থাকিব আৰু ফ্ৰণ্টত ক্ৰছ মেম্বাৰৰ তলত এনেকৈ থাকিব এইডাল হৈছে বেলেঞ্চ ৰড বেলেঞ্চ ৰডৰ 6টা বুচিং থাকে মই বুচিংকেইটা দেখুৱাই আছোঁ তো তাৰপিছত নেক্সট হৈ গ'ল আমাৰ চকেট জাবাৰ কেতিয়াবা কিছুমান কামত যেতিয়া চকেট জাবাৰ লিকেজ হ'লে আমি চকেট জাবাৰটো চেঞ্জ কৰিব লাগে আৰু কেতিয়াবা কিছুমান কাৰণত আমি কইল স্প্ৰিঙৰ লগতে গোটেই এছেম্বলিটো চেঞ্জ কৰিব লগা হৈ যায় কমপ্লিট ষ্টেৰিং বক্সটো গাড়ীখনৰ পৰা ৰিমুভ কৰি বাহিৰত ওলাই ল'লোঁ তো ওলাই লৈ এতিয়া মই আপোনাক দেখুৱাম ষ্টেৰিং বক্সৰ ভিতৰত এনেকুৱা কি পাৰ্টছ বেয়া হ'লে ষ্টেৰিং বক্স মানে কি ষ্টেৰিং ফেইল হয় তো ইয়াৰে ভিতৰত যিকেইটা পাৰ্ট বেয়া হ'ব মই কমপ্লিট আপোনাক মই এটাৰ পিছত এটা মই দেখুৱাম চ' ইয়াৰে এইটোৰ ওপৰত ৰবৰ মানে অইল চিল এটা থাকে অইল চিলটো ওলাই গৈছে কি কাৰণত ওলাইছে ইয়াতে চাওক এইবিলাক পানী হয় ভিতৰত যেতিয়া পানী সোমাই যায় এইটো চাওক কেনেকৈ পানী ওলাই আছে ষ্টেৰিং বক্সৰ ভিতৰৰ পৰা ঠিক আছে তো বহুত বেছি পানী সোমোৱাৰ পিছত ইয়াৰে ভিতৰত যিটো পিনিয়ন আছিলে সেই পিনিয়নটো কমপ্লিটলি ৰাষ্টিং আহি পেলাই বেয়া হৈ গৈছে তাৰপিছত ষ্টেৰিং ফেইল হৈছে তো মই ইয়াক খুলি পেলাই আপোনাক গোটেইখিনি বস্তু ভিতৰত দেখুৱাম এইটো হৈছে পিনিয়ন ইয়াৰে ভিতৰত পিনিয়নটো চাওক পিনিয়নত ইয়াৰে ভিতৰত এটা বিয়েৰিং থাকে বিয়েৰিংবিলাক ভাঙি এইটো চাওক তো ষ্টেৰিং ৰেক যেতিয়া ৰিমুভ কৰিলোঁ ৰিমুভ কৰাৰ পিছত আপোনাক মই দেখুৱাই আছোঁ ইয়াৰে ভিতৰত থাকিব লাগে গ্ৰীচ বাট ইয়াৰে ভিতৰত নাই অলপো গ্ৰীচ নাই যিমান আছে গোটেই পানী সোমাই আছে আৰু ইয়াতে বোকা সোমাই আছে ঠিক আছে তো ইয়াৰে ফলত ষ্টেৰিঙৰ যিমানখিনি পাৰ্ট আছিলে ষ্টেৰিং ৰেক পিনিয়ন তাৰপিছত আছিলে প্লাঞ্জাৰ ষ্টেৰিং প্লাঞ্জাৰটো মই এতিয়ালৈকে ওলোৱা নাই ষ্টেৰিং প্লাঞ্জাৰ ইয়াৰে ভিতৰত আছে তো ষ্টেৰিং প্লাঞ্জাৰ যিমানখিনি পাৰ্ট আছে গোটেইখিনি ৰাষ্টিং আহিছে চব শেষ বৰবাদ ইয়াতে আৰু বচাব লগা একো বস্তুৱে নাই যিমান আছিলে চব ডেমেজ হৈ গৈছে তো পানীত চলোৱাৰ ফলত এনেকুৱা প্ৰব্লেম কিছুমান গাড়ীত আহি যায় আৰু গাড়ীৰ বয়সৰ লগতো কথা যদি গাড়ী বহুত বেছি পুৰণা হয় তো চাওক পৰাপক্ষত আপোনালোকে কেতিয়াও পানীত গাড়ী চলাব ট্ৰাই নকৰিব আৰু যদি চলায় তেতিয়াহ'লে ষ্টেৰিং বক্স এনেকুৱা হালত হ'ব য'ত নেকি ষ্টেৰিং ফেইলো হৈ যাব পাৰে যেনেকুৱা নেকি এইখন গাড়ীত হৈছে তো কৈছে ইয়াতে মই আৰু এটা বস্তু কৈ দিওঁ আপোনাক এইটো মোৰ হাতত দেখিছে এইটো হৈছে বলজেন ইয়াৰে প্লেটো চাওক কিমান প্লে আছে তো এই বলজেনটোৰ পৰা যদি এইটো বলৰ নিচিনা যে বস্তু দেখিছে এইটো যদি ওলাই যায় নহয় তাৰ ফলত ষ্টেৰিং ফেইল হৈ যায় ইমান বেয়া কণ্ডিশ্যনলৈকে গাড়ীখন চলিছিলে যে ষ্টেৰিং ফেইল হোৱাৰ পৰা বাৰ বাচিছে এটাতো পিনিয়ন বেয়া হয়তো ষ্টেৰিং আধা ফেইল হৈ গৈছে তাৰপিছত কাট নাখায় আৰু এইখিনি ওলাই গ'লেতো পূৰা খতম ওলাইয়ে গৈছিলে একেবাৰে মানে কি অৱস্থাত যে গাড়ীখন আছিলে নহয় ক'ব নোৱাৰি তো গাইছ হৈ গ'ল এতিয়া মই চেঞ্জ কৰি আছোঁ ষ্টেৰিং বক্সটো কাৰণ ষ্টেৰিং বক্স এইটো পুৰণাটোতো ৰিজেক্ট কৰিছোঁ পুৰণা
বক্সখনৰ অৱস্থা মই দেখুৱাইছোঁ কি হৈ আছে তো এইটো কোনো কামৰ নাই আৰু এতিয়া তো আমি লৈ আহিছোঁ এটা নতুন ষ্টেৰিং বক্স এইটো হ'ল ফুল ষ্টেৰিং বক্সৰ ফুল এছেম্বলি হয় তো ইয়াতে আমাৰ বেয়া হৈছিলে ভিতৰত থকা ৰেকডাল বল জইণ্ট দুইটা বল জইণ্ট বেয়া হৈছিলে ৰেক বচিং প্লাঞ্জাৰ গোটেইখিনি বেয়া হৈছিলে তো আমি গোটেইখিনি বস্তু এটা এটা চেঞ্জ কৰাতকৈ আমি গোটেই ষ্টেৰিং বক্সটোৱে আমি চেঞ্জ কৰি দিম তো গাইস ইয়াৰ পিছত নেক্সট আমি চেঞ্জ কৰিব গৈছোঁ বাৰ বুচিং এটা হৈছে নতুন আৰু এটা আছে পুৰণা তো গাইস গাড়ী পূৰ্ণ হোৱাৰ লগে মেইনটেইন বহুত বেছি দৰকাৰী হয় তো সেইটো কাৰণে আমি টোটেল বডি ক্লিনিং কৰি দি আছোঁ কাষ্টমাৰৰ কাৰণ তেলৰ মাইলেজ বহুত কম তো টাইম টু টাইম সাৰ্ভিস কৰাই থাকিব গাড়ীৰ মাইলেজ ভাল পাব পিকআপ ভাল পাব তো সাইড কৰিলোঁ তো ইয়াৰে ভিতৰত যেটো ৰাস্টিং আহিছে চাওক ইয়াৰে ভিতৰত যেটো ৰাস্টিং আহিছে এইটো আমি ক্লিনিং কৰি গোটেই ৰাস্টিংখিনি ক্লিয়াৰ কৰিব লাগিব তাৰ পিছতহে ইয়াৰে কাম ইয়াৰ পাৰফৰ্মেন্স বেটাৰ হ'ব তো এইটো খোলাৰ আগতে সদায় লক্ষ্য ৰাখিব বেটাৰি টাৰ্মিনাল নেগেটিভ টাৰ্মিনাল সদায় ৰিমুভ কৰি ৰাখিব লাগে মই অলৰেডি ৰিমুভ কৰি ৰাখিছিলোঁ তো এতিয়া ইয়াৰ ভিতৰত খুলি পেলাই ইয়াৰ কি বস্তু চাফা কৰিব লাগে মই এইটো ক্লিন কৰিব লাগে দেখুৱাই তো টোটেল বডিৰ পৰা আইএসি ভালভটো ৰিমুভ কৰিলোঁ আইএসি ভালভ ৰিমুভ কৰাৰ পিছত ইয়াতে আইএসি ভালভৰ দুটা পাৰ্ট আছে দুইটা পাৰ্টে মই ৰিমুভ কৰিলোঁ ৰিমুভ কৰাৰ ইয়াতে এটা মেগনেটিক এনেকুৱা এটা বস্তু পোৱা যায় তো এই বস্তুটো যেতিয়া প্ৰপাৰ নঘূৰিব চাওক মই ইমানখিনি প্ৰেছাৰ ঘূৰাব লগাইছে চাওক ঘূৰাবই পৰা নাই জাষ্ট খালি অকণমান ঘূৰিছে ঠিক আছে তো ইয়াক কমপ্লিট ফ্ৰী কৰিব লাগিব তো ফ্ৰী কৰা প্ৰচেছটো কেনেকুৱা মই আপোনাক দেখুৱাই আছোঁ বহুত টেকনিচিয়ানে এই বস্তুটো ইগনোৰ কৰে তো ইগনোৰ কৰিব নালাগে সাৰ্ভিসিঙৰ টাইমত চেক কৰিলে মই যিমান পাৰোঁ চেষ্টা কৰিছোঁ চাফা কৰিবৰ কাৰণে তো পেট্ৰলেৰে চাফা কৰি পেলাই ইয়াক ইমানখিনি মই চামকাব পাৰিছোঁ তো চামকালে কাম নহ'ব ইয়াৰ ভিতৰত যিটো ভালভ আছে এইটো প্ৰপাৰ এনেকৈ ঘূৰিব লাগিব চাওক প্ৰথমতে এনেকৈ ঘূৰা নাছিলে এটা চাউণ্ড আপোনাক দেখুৱাই আছোঁ এই চাউণ্ডটো আহিব লাগিব আহিলে ইয়াৰ ভিতৰত যিটো বিয়াৰিং আছে ভালভ আছে ভালভটো কমপ্লিট ফ্ৰী হৈ যাব এতিয়া মই টোটেল বডিটো ফিটিং কৰিম চকাটো লগাই আছে চকা লগোৱা হোৱাৰ পিছত আমি এতিয়া ঢালিম ইঞ্জিন অইল তো গাইছ অল কাম কমপ্লিট হোৱাৰ পিছত এতিয়া মই ঢালিব গৈছোঁ গাড়ীখনত ইঞ্জিন অইল ঢালি আছোঁ 20W40 গ্ৰেডৰ ইঞ্জিন অইল লগাম তো অইল ফিল্টাৰ চেঞ্জ কৰিলোঁ বাকী গাড়ীখনত কুলেণ্ট কম আছিলে ভাবিলোঁ কুলেণ্টখিনি চেঞ্জ কৰি নতুন কুলেণ্ট ঢালি দিওঁ তো সেইকাৰণে আমি কুলেণ্টটো ৰিফিলিং কৰি আছোঁ আৰু বাকী ইঞ্জিন অইল হৈছে এইটো মাৰুতি সুজুকি জেনিন এইটো কেষ্টলৰ হয় তো MGO হৈছে ইয়াতে গ্ৰেডটো দেখুৱাই আছোঁ 20W40 তো এইটো মই ঢালি আছোঁ আজিৰ ভিডিঅ'টো বাছ ইমানখিনিয়ে যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু মোৰ চেনেলত যদি আপুনি প্ৰথমবাৰৰ কাৰণে ভিডিঅ' চাই তেতিয়াহ'লে চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি লওক কাৰণ মই এনেকুৱা ভিডিঅ' আপোনালোকৰ ওচৰলৈকে মাজে লৈয়ে থাকোঁ ইমান টাইম নাপাওঁ ভিডিঅ' বনাবৰ কাৰণে কাৰণ মই নিজে কাম কৰোঁ নিজে ভিডিঅ' বনাবলৈ নিজে এডিট কৰিব লগা বহুত কাম থাকে গতিকে যি পাৰোঁ ইমানখিনি আপোনালোকৰ ওচৰত দাঙি ধৰোঁ ছাপোৰ্ট কৰিব সহায় কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব বাছ ইমানখিনি